নমস্কাৰ ক্লাছ 11 ইংলিছৰ এটা কবিতা আছিলে দ্য ভইচ অফ দ্য ৰেইন বাই ৱাল হুইটমেন এই কবিতাটোৰ যিখিনি কুৱেশ্যন এণ্ড এনচাৰ সেইখিনি আমি ডিছকাছ কৰিম আজি দুই এজন ষ্টুডেণ্টৰ ৰিকুৱেষ্ট আছিল এণ্ড যিখিনি কুৱেশ্যন হয় তোমাৰ আমি অসমীয়াটো আলোচনা কৰি যাম যাতে তোমালোকৰ বুজিবৰ সুবিধা হয় আৰু দুই এটা হয়তো স্পেলিং মিষ্টেক থাকিব পাৰে বিশেষকৈ অসমীয়াখিনিত সেইখিনি তোমালোকে নিজৰ মতে শুদ্ধ কৰি ল'বা There are two voices in the poem who do they belong to which lines distinct this কবিতাটোত দুটা কণ্ঠ আছে কোনে কাৰ আৰু কোনবোৰ শাৰী এই কথাখিনি সূচাইছে মানে কবিতাটোৰ মাজতে দুজন মানে কণ্ঠস্বৰ দুটা বুলি কৈছে So the two voices in the poem are those the rain and the poet ইয়াত কি কৰিছে বৰষুণৰ এটা নিজৰ শব্দ লৈছে বৰষুণক প্ৰথম ফাৰ্ষ্ট পাৰ্সন হিচাপে লৈ কৈছে আৰু এটা কবিৰ নিজৰ শব্দ The lines which indicate that the poet voice যেটো কবিৰ শব্দত কি কলে and what are those said to the soft falling shower the voice of the rain and I am the poem of the art said the voice of the rain হেতু বৰষুণে কৈছে কবিতাটো দুটা কণ্ঠস্বৰ বৰষুণ আৰু কবিৰ এই হুচিৰ শাৰীবোৰত লিখিছে কবিৰ কণ্ঠস্বৰটো কেনেকুৱা আৰু আপুনি কোন মই কোমল হৈ পৰা সাৱাৰটো কলো বৰষুণৰ যেটো ফলিং সাৱাৰ আৰু বৰষুণৰ কণ্ঠস্বৰত কি কলে আৰু মই পৃথিৱীৰ কবিতা বৰষুণে কলে যে মই পৃথিৱীখনৰ এটা কবিতা হয় হেতু বৰষুণৰ কণ্ঠস্বৰ What does the phrase strange to tell mean কবলৈ অদ্ভুত বাক্যাংশটোৱে কি বুজাইছে The poet wants to say that it may surprise the reader to know that the rain herself answered the question posed to her কবিয়ে ক'ব বিচাৰে যে বৰষুণে তাই নিজেই তাইক সোধাৰ প্ৰশ্নৰ উত্তৰ দিছিল বুলি জানি পাঠকসকল হয়তো আচৰিত কৰিব পাৰে মানে কি কৰিছে কবিতাটোৰ মাজে কবিয়ে কি কৈছে কবিয়ে বৰষুণক শব্দ কোৱেশ্চন কৰিছে আৰু তাৰ উত্তৰটো বৰষুণে নিজৰ পৰা দিছে গতিকে কবিতাটো দুটা কণ্ঠস্বৰ হ'ল আৰু এই কথাখিনি এটা অদ্ভুত যুক্তিৰ মাজে কবিয়ে কবিতাটো আগবঢ়াই নিছে গতিকে এই কথাখিনি তোমালোকে বুজি পাব লাগিব There is a parallel drawn between the rain and music which word indicate this explain the similarity between the two বৰষুণ আৰু সংগীতৰ মাজত এটা সামন্তৰিক অংকিত আছে কোনবোৰ শব্দ এটো বুজাইছে দুইটাৰ মাজৰ সাদৃশ্যটো বৰ্ণনা কৰা No doubt there is a parallel connection between rain and music the word which indicates the similarity between them are poet of the art পৃথিৱীৰ কবিতা the rain has been compared with a song or poem soft falling shower হেতু এটা মিউজিক শব্দ এটা আহি গৈছে পৃথিৱীৰ কবিতা বুলি আমি বৰষুণখিনিক বুজালো কিন্তু বৰষুণৰ যেটো শাৱাৰ বৰষুণৰ যেটো পৰিছে তাত এটা শব্দ আছে তাত এটা মিউজিক আহিছে the showers when fall produces the soft falling music okay the voice of the rain has sound or music of her own আৰু সেই শব্দটোক voice of the rain বুলি কৈছে কোনো সন্দেহ নাই বৰষুণ আৰু সংগীতৰ সমান্তৰালতা আছে দুইটাৰে মাজত সাদৃশ্য সূচিত কৰা হৈছে পৃথিৱীৰ কবিতা বৰষুণক এটা গান বা কবিতাৰ সৈতে তুলনা কৰিছো আমি পৃথিৱীৰ কবিতা বুলি কলো কোমল পৰি থকা সাৱাৰ যেটো বৰষুণ পৰিলে যেটো কোমল পৰি শব্দ হয় হেতু শব্দ হ'ল আৰু বৰষুণৰ এটা নিজৰ কণ্ঠস্বৰ আছে বৰষুণৰ মাজত এটা শব্দৰ সৃষ্টি হয় হেতু এটা সংগীত বা শব্দ সেই কথাখিনি ইয়াত বুজাইছে How is the cyclic movement of the rain brought out in the poem compare it with what you have learned in science কবিতাটোত বৰষুণৰ চক্ৰীয় চলাচল কেনেদৰে প্ৰকাশ পাইছে বিজ্ঞানত যে শিকিছা তাৰ সৈতে তুলনা কৰা While Whitman described the cyclic movement of the rain, first of all, she rises out of the land and the bottomless sea in the form of water vapors, and in the sky she cools down and takes from the shower, and the showers fall back to the place that origin, hence the cycle is completed. যেটো তোমালোকে সায়েন্সত পাইছাই যে পানীবোৰ বাষ্প হৈ ওপৰলৈ যায় সাগৰ মহাসাগৰৰ পৰা ডাৱৰ হৈ থাকে ডাৱৰবোৰ আকৌ বৰষুণ হিচাপে পৃথিৱীলৈ খুচি আহে হেতু এটা সাৰ্কেল বুলি কৈছে সেই বস্তুটোৰ কথা ইয়াত কৈছে সাইকেলটোৰ কথা ৱাল হুইটমেনে বৰষুণক চক্ৰীয় চলাচল বৰ্ণনা কৰিছে প্ৰথমতে তাই জলীয় বাষ্পৰ ৰূপত ভূমি বা অতল সাগৰৰ পৰা ওলাই আহে ভেপাৰ হৈ থাকে আকাশত গৈ তাই বৰষুণৰ ৰূপ লয় বৰষুণৰ সৃষ্টি হয় আৰু পুনৰ সেই চক্ৰটো সম্পূৰ্ণ কৰি ঘূৰি আহে What are the two lines puts up within the brackets অন্তিম দুটা শাৰী বান্ধনীৰ ভিতৰত কি ৰখা হয় কবিতাটো তোমালোকে গম পাবা the last two line puts up within the bracket give an extended meaning to the poem লাষ্টৰ দুটা লাইনত যেটো ব্ৰেকেটৰ ভিতৰত দিয়া গৈছে তাৰ এক্সটেন্ডেড মিনিং অফ দা poeমৰ আৰু সম্প্ৰসাৰিত শব্দ কিছুমান ইউজ কৰিছে here the poet comments on the music of rain বৰষুণৰ মিউজিকৰ লগত কমেন্ট কৰিছে the rain is like a song বৰষুণ এটা গানৰ দৰে The rain is a song or poem of the art পৃথিৱীৰ গান বা পৃথিৱীৰ এটা কবিতা after raising out
of the art and complete the courses, it come back with the art. It does not matter if someone hear or notice or not. বৰষুণে কোনোবাই তেওঁৰ শব্দ শুনিছে, বৰষুণৰ শব্দ শুনা নাই, সেইটো কথা উপলব্ধি নকৰে, কিন্তু নিজৰ চাৰ্কলটো সম্পূৰ্ণ কৰি আকৌ পৃথিৱীলৈ ঘূৰি আহে। বান্ধনিৰ ভিতৰত শেষৰ শব্দ দুটা শাৰীয়ে কবিতাটোকে সম্প্ৰসাৰিত অৰ্থ প্ৰদান কৰে। ইয়াত কবিয়ে বৰষুণৰ সংগীতৰ ওপৰত মন্তব্য কৰিছে। বৰষুণটো এটা গানৰ দৰে। বৰষুণ হৈছে পৃথিৱীৰ এটা গীত, পৃথিৱীৰ এটা গান হয় বৰষুণ। পৃথিৱীৰ পৰা ওলাই গৈ আহি পুনৰ গতিপথ সম্পূৰ্ণ কৰি পৃথিৱীলৈ ঘূৰি আহে। কোনোবাই এইটো এটা শুনিছে বা নুশুনিছে সেই কথা বৰষুণৰ কোনো গুৰুত্ব নাই। লিষ্ট দ্য পেয়াৰ অফ অপজিট ফাউণ্ড ইন দ্য পয়েম। পয়েমটোৰ মাজত বিপৰীত কি পেয়াৰ আমি পাইছোঁ সেইখিনি বিচাৰিব দিছে। পেয়াৰ অফ অপজিট ফাউণ্ড ইন দ্য পয়েম আৰ লেণ্ড এণ্ড দ্য বটমলেছ চি। ভূমি আৰু অতল সাগৰ, সেইটো হৈছে অপজিট পেয়াৰ। ডে এণ্ড নাইট, দিন আৰু ৰাতি। ৰেকড এণ্ড আনৰেকড। নটিচ দ্য ফলোয়িং চেণ্টেন্স পেটাৰ্ণ। নিম্নলিখিত বাক্যৰ আৰ্হিবোৰ লক্ষ্য কৰক। এণ্ড হোৱাট আৰ দ'জ ছেইড টু দ্য চফ্ট ফলিং শ্বাৱাৰ। আপুনি কোন? মই কোমল হৈ পৰা শ্বাৱাৰটোক ক'লোঁ। আই এম দ্য পয়েম অফ দ্য আৰ্থ ছেইড দ্য ভইচ অফ দ্য ৰেইন। মই পৃথিৱীৰ কবিতা, বৰষুণৰ কণ্ঠস্বৰে কৈছে। ইটাৰনেল আই ৰাইজ, চিৰন্তন মই উঠিছোঁ। ফৰ ছং ডিউলি উইথ লাভ ৰিটাৰ্ণছ। গানৰ বাবে প্ৰেম ঘূৰি অহাৰ সৈতে যথাযথভাৱে। ৰিড দ্য এবভ চেণ্টেন্সেছ ইন দ্য পয়েম। উপৰোক্ত বাক্যবোৰ গদ্যত পুনৰ লিখক। সেইখিনি এটা গদ্য হিচাপে লিখিব দিছে। দ্য পয়েম আস্ক দ্য চফ্ট ফলিং শ্বাৱাৰ ইন দ্য ৰেইন হু চি ৱাজ। বৰষুণ যে কবিয়ে বৰষুণক কোমল বৰষুণক সুধিছে তাই কোন হয়। দ্য ৰেইন এক্সপ্ৰেছ ইন দ্য ভইচ এণ্ড ছেইড ডেট চি ৱাজ দ্য পয়েম অফ দ্য ছং অফ দ্য আৰ্থ। বৰষুণে ক'লে যে মই পৃথিৱীৰ কবিতা, পৃথিৱীৰ গান। ৱাটাৰ ভেপাৰ ইন দ্য ফৰ্ম অফ দ্য ৰেইন ৰেজ কনষ্টেণ্টলি আউট অফ দ্য লেণ্ড এণ্ড বটমলেছ চি অফ ফৰ এভাৰ। আৰু ইয়াৰ পৰা কি কৈছে, পৃথিৱীৰ পৰা যিটো ভেপাৰ হৈ আকাশলৈ গুচি যায় পানীটো, আৰু তাত বৰষুণৰ ফৰ্ম কৰে। দ্য ৰেইন মিউজিক এণ্ড দ্য ছং অফ দ্য আৰ্থ কাম বেক টু হাৰ প্লেচ অৰিজিন ইন আৰ্থ। আকৌ নিজৰ অৰিজিনেল জেগালৈ বৰষুণ হৈ ঘূৰি আহে। দ্য ছং অফ দ্য আৰ্থ ৰিটাৰ্ণছ উইথ দ্য লভ আফটাৰ কমপ্লিটিং হিজ কোৰ্ছ ৱেডাৰ সমান হিয়াৰ অৰ নট। বৰষুণে ইয়াৰ কণ্ঠত প্ৰকাশ কৰি কৈছিল যে তাই পৃথিৱীৰ কবিতা বা গান। বৰষুণৰ ৰূপত জলীয় বাষ্পবোৰ নিৰন্তন ভূমি আৰু অতল সাগৰৰ পৰা চিৰকালৰ বাবে ওলাই আহে। বৰষুণ সংগীত আৰু পৃথিৱীৰ গীত হয়। তাইৰ মূল স্থান পৃথিৱীলৈ ঘূৰি আহে। কোনোবাই শুনক বা নহওক, পৃথিৱীৰ ইয়াৰ সম্পূৰ্ণ পাঠ্যক্ৰম সম্পূৰ্ণ কৰি প্ৰেমৰ পিছে পিছে ঘূৰি আহে। লুক ফৰ চাম মোৰ পয়েমছ ইন দ্য ৰেইন এণ্ড দ্য চি হাউ ইট ওৱান ইজ ডিফাৰেণ্ট ফ্ৰম। বৰষুণৰ ওপৰত আৰু কিছুমান কবিতা বিচাৰক আৰু চাওক এইটোৱে তেওঁলোকক কেনেদৰে পৃথক কৰে। Many English poets have written poems celebrating the coming of the rain, but the voice of the rain is the unique rain poem. It presents a dialogue between poet and the rain itself. এইটো এটা ইউনিক পয়েম বুলি এইটো কাৰণে ক'ব পাৰি। ইয়াত কবি আৰু বৰষুণৰ মাজত কথোপকথনখিনিক উল্লেখ কৰা হৈছে। কোনোবাই হয়তো কবিতা লিখিছে বৰষুণৰ বাবে, কোনোবাই কবিতা লিখিছে নিজেই বৰষুণ হয়, কিন্তু ইয়াত দুটা কণ্ঠস্বৰৰ মাজত যিটো উপস্থাপন কৰা হৈছে সেইটো কাৰণে এইটো এটা আমি অনন্য কবিতা বুলি ক'ব পাৰোঁ। চমু প্ৰশ্নৰ উত্তৰ। হোৱাট কুৱেশ্যন ডাজ দ্য পয়েট পুট আপ টু দ্য ৰেইন এণ্ড হাউ ডাজ হি ফিল ৱেন হি গেটছ দ্য এনচাৰ। কবিয়ে বৰষুণক কিহৰ বাবে প্ৰশ্ন কৰে আৰু তেওঁ উত্তৰ পাই কেনে অনুভৱ কৰে। দ্য পয়েট ৱাটছেছ দ্য ফলিং শ্বাৱাৰ অফ দ্য ৰেইন। দ্য শ্বাৱাৰ্ছ আৰ ফলিং very lightly, producing a soft music. The poet is fascinated and asks who she is. Strangely enough, the rain herself answered a question posed to her. The poet feels really surprised to get an answer and translate the answer into his own লেংগুৱেজ। কবিজনে বৰষুণ পৰি থকা দেখিছে। বৰষুণবোৰ অতি পাতলকৈ পৰি আছে। সি এটা কোমল সংগীতৰ প্ৰস্তুত কৰিছে। কবিজন আকৰ্ষিত হৈ সুধিলে তাই কোন হয়। আচৰিত কথাটোৰ উত্তৰ হ'ল বৰষুণে নিজে উত্তৰটো দিলে। কবিয়ে উত্তৰ পাই সঁচাকৈ আচৰিত অনুভৱ কৰিলে আৰু উত্তৰটো নিজৰ ভাষালৈ অনুবাদ কৰিলে। হোৱাট এনচাৰ ডজ দ্য ৰেইন গিভ টু দ্য পয়েট আফটাৰ ৰিগাৰ্ডিং হাৰ্টছেল্ফ এণ্ড হাৰ অৰিজিন। বৰষুণে কবিক নিজৰ আৰু তাৰ উৎপত্তি সম্পৰ্কে কি উত্তৰ দিয়ে। দ্য ৰেইন কোৱাইট strangely answered a question posed to her. She replies that she is a song or poem on the earth. She rises eternal day and night from the land and the bottomless sea into the sky. In the sky vaguely the vapors cool down and take the shape of the showers and the rain. বৰষুণে একেবাৰে আচৰিতভাৱে তাইক প্ৰশ্নটোৰ উত্তৰ দিয়ে। তাই উত্তৰ দিছিল যে তাই পৃথিৱীৰ গান বা কবিতা। তাই চিৰদিনৰ বাবে ভূমি, অতল আৰু সাগৰৰ পৰা আকাশলৈ উঠি যায়। আকাশত অস্পষ্টভাৱে বাষ্পবোৰ ঠাণ্ডা হয় আৰু বৰষুণৰ আকাৰ লয়। What happens when the rain descends in the form of shower? বৰষুণৰ ৰূপত নামি আহিলে কি হয়। The rain proves a blessing for the earth. When the showers of the rain fall down on earth,
They wash away all the dross, dust, and other impurities of the earth. The seeds lying hidden in the earth suddenly sprout to life when it rains. So the rain gives a new lease to the life. বৰষুণে পৃথিৱীৰ বাবে আশীৰ্বাদৰ প্ৰমাণ কৰে যেতিয়া বৰষুণে পৃথিৱীত পৰে সিহঁত পৃথিৱীৰ সকলো খৰাং ধূলি আৰু অশুদ্ধিবোৰ ধুই পেলাই পৃথিৱীত লুকাই থকা বীজবোৰে বৰষুণ পাই জীৱিত হয় গতিকে বৰষুণে পৃথিৱীক এক নতুন জীৱন প্ৰদান কৰে Describe the never-ending cycle of the rain. যেটা আমি অলৰেডি কৈছো আগত বৰষুণে কেতিয়াৰ শেষ নোহোৱা চক্ৰটো কি The rain goes on completing the fixed cycle in a day in and day out. She rises in the form of water vapor out from the land and bottomless sea. She rises toward the sky when she cools down and she takes the shape of the showers. The showers fall back to the place of its origin, the earth, hence the cycle is completed. বৰষুণ এটা স্থিৰ সাইকেল এটা কমপ্লিট কৰে ভূমি আৰু অটল সাগৰৰ পৰা জলীয় বাষ্পৰ ওপৰলৈ যায় আকাশৰ ফাললৈ উঠি যায় য'ত তাই ঠাণ্ডা হ'লে বৰষুণ হৈ আকৌ পৃথিৱীলৈ ঘূৰি আহে বৰষুণবোৰে ইয়াৰ উৎপত্তি স্থানৰ পৃথিৱী চক্ৰটোলৈ ঘূৰি আহি চক্ৰটো সম্পূৰ্ণ কৰে What will happen if it doesn't rain বৰষুণ নহ'লে কি হ'ব The rain gives a new lease to the life of the earth when she comes to the place of her origin. The earth comes to the life once again. Without the shower of the rain, all seeds lying hidden in the earth and will not sprout, keep on lying inside the seeds. The showers of the rain being a new life of earth. They cause the seeds to sprout into the spelling and wash down all the dust and impurities of the earth. বৰষুণে পৃথিৱীক এক নতুন জীৱন প্ৰদান কৰে যেতিয়া তাই উৎপত্তি স্থানলৈ আহে পৃথিৱীখন এটাৰ জীৱন্ত হয় বৰষুণৰ অবিহনে পৃথিৱীত লুকাই থকা বীজ গজিব নোৱাৰে বীজৰ ভিতৰবোৰ বীজ হিচাপে পৰি থাকিব বৰষুণে পৃথিৱীক এক নতুন জীৱন কঢ়িয়াই আনিছে এইবোৰৰ ফলত বীজবোৰ গছপুলিত গজি উঠে আৰু পৃথিৱীখন ধূলি মাকুতি অতৰাই অশুদ্ধিবোৰ ধুই পেলায় How does the rain become the voice of earth বৰষুণ কেনেকৈ পৃথিৱীৰ মাত হৈ পৰিলে Whitman calls the shower of the rain is a poem of the earth. Rainy season gives a new leases of the life to the scored and first earth. The rain make a sprout on the form of spelling. Rain makes the earth pure benefits it and actually it is the voice and song of the earth. The earth find its expression only through the showers of the rain. Whitmane বৰষুণক পৃথিৱীৰ কবিতা বুলি কয় বৰষুণ বতৰে দগ্ধ আৰু শুকান পৃথিৱীখনক এক নতুন জীৱন প্ৰদান কৰে বৰষুণৰ ফলত গুটিবোৰ গছপুলি গজি উঠে বৰষুণে পৃথিৱীখনক বিশুদ্ধ কৰি তোলে আৰু সুন্দৰ কৰি তোলে প্ৰকৃততে এইটো পৃথিৱীৰ কণ্ঠ বা গান পৃথিৱীয়ে কেৱল বৰষুণৰ জৰিয়তে ইয়াৰ অভিভক্তি বিচাৰি পায় জাষ্টিস দ্য টাইটেল দ্য ভয়েস অফ দ্য ৰেইন বৰষুণৰ কণ্ঠস্বৰ কবিতাটো ন্যায়সংগত কৰা The title of the poem appreciated just and logical. The cycle of the rain is natural phenomenon. Actually, the rain rises out of the earth and bottomless sea in the form of water vapor. The sky they take the shape of the rain, the light and the soft music of the falling rain is actually the song of the earth itself. After wandering from the earth to the sky, it comes back to the place of its origin of earth. কবিতাটোৰ শিৰোনামা উপযুক্ত আৰু ন্যায়সংগত আৰু যুক্তিসংগত বৰষুণৰ চক্ৰটো এটা প্ৰাকৃতিক পৰিঘটনা বৰষুণ পৃথিৱীৰ পৰা ওলাই আহে আৰু অটল সাগৰৰ জলীয় বাষ্পৰ ওপৰত ওলাই আকাশত তেওঁলোকে বৰষুণৰ আকাৰ লয় পৰি থকা বৰষুণৰ পোহৰ আৰু কোমল সংগীত প্ৰকৃততে পৃথিৱীৰ গান হয় পৃথিৱীৰ পৰা আকাশলৈ ভ্ৰমণ কৰি ঘূৰি আহে উৎপত্তি স্থান পৃথিৱীলৈ গতিকে এইখিনি এনসাৰ হয় মোটামুটি যিখিনি কোৱেশ্চন আহিব পাৰে ইয়াত এনসাৰখিনি দিয়াই আছে আৰু যদি কিছুমান কোৱেশ্চন থাকে তোমালোকে নিজে লিখি ল'বা কলেজ বা স্কুলত যিখিনি কৰে সেইখিনিও লিখিব পাৰা আৰু কিবা ডাউট থাকিলে জনাবা আজি ভিডিঅ'টো ইমানখিনি থ্যাংক ইউ